तो राइज गम पाए किशोर दास एजन जनप्रिय एक्टर অসমত তেখেত বহুত দিনৰ পৰা বেমাৰত ভুগি আছিল আৰু হঠাৎ মই খবৰ পালোঁ যে তেখেত আমাৰ মাজত নাই তো বহুত বেছি বেয়া লাগিল মানে কি কম তেখেতৰ আত্মাই যাতে শান্তি লাভ কৰে এইটোৱে মানে কি কৰিছোঁ আৰু মই নমস্কাৰ মই কিশোর দাস মই যিহেতু অসুস্থ সকলোৱে গম পায় অসমবাসী ৰাইজে মই যে আৰু এইকাৰণে মোৰ ট্ৰিটমেণ্ট চলি আছে বোম্বেত আৰু চিনেমাখনের প্রমোশনত মই অলপ নিজে থাকিব পালে নিজক সজাগ সুখী হলোহেঁতেন আপোনালোকৰ লগত ডাইরেক্টলি এটা চলোৱে বা সকলোকে লগ পালে ভাল লাগিলহেঁতেন কিন্তু আজি এই মই বিশেষ অসুবিধার কারণে আপোনালোকৰ মাজত আজি নাই কিন্তু একো নাই আপোনালোকে চিনেমাখন চাব কারণ এখন মোৰ অসুস্থ হওয়ার শেষ ছবি আছিল মানে লাস্ট সিনেমা কৰিছিল এইখন আৰু চিনেমাখনৰ বহুতখিনি মোমেন্ট মোৰ এতিয়াও মনত আছে বহুত ভাল লাগে কারণ চিনেমাখন যেতিয়া আমি কৰিছিলোঁ মাজতে লকডাউন দুবাৰ পালোঁ আমি সেই লকডাউনত মানে এনেকুৱা কিছুমান পৰিস্থিতি হৈছে মোৰ কাপোৰ চাপোৰ কণ্টিনিউটিৰ কাৰণে বহুত মানে প্ৰব্লেম পাইছিলোঁ কিন্তু কাৰণ ঘৰত মানে লকডাউনৰ সময়ত ক'ত কাপোৰ ক'ত কৈছে কেতিয়া কাৰণে নাই ইভেন মই নিজকে বডি মেইনটেইন কৰাৰ কাৰণে ছেম লুকছ ৰখাৰ কাৰণে বহুত মেইনটেইন কৰিছিলোঁ ডাইৰেক্টৰ সুমিতাক মই বহুতবাৰ কৈছিলোঁ যে কি হ'ব মই শকত হৈ গ'লে দিগদাৰ হ'ব তাৰপিছত মই বহুত মেইনটেইন কৰিলোঁ নিজকে আকৌ য'ত মই দাড়ি চুলি কাটিছিলোঁ আকৌ ছেম লকডাউনের পিছত আকো তাত গৈ আকো সেম লুকসর কারণে আকো গৈছো সেইবোৰ কৰিছো তাৰপিছত সিনেমাখনত সঁচাকৈ গোটেই ইউনিটে বহুত কষ্ট কৰিছে আৰু আপোনালোকে যেনেকে মোক মৰম দিছে আজিলৈ ইমান সেই মৰম দিছে আশা কৰোঁ সকলোৱে সিনেমাখন চাই মোক সহায় কৰিব বা মৰম দিব বুলি মই সঁচাকৈ আশাবাদী আৰু সিনেমাখন যিহেতু বহুত কষ্টৰে কৰা গৈছে এখন চিনেমা কৰিবলৈ সকলোৱে গম পায় কিমান কষ্ট হয় আৰু এখন মোৰ যিটো মোৰ ৰিচেণ্ট প্ৰজেক্ট ক'ব গ'লে ৰিচেণ্ট প্ৰজেক্ট আৰু এটা সময়ত ডাবিং দি মই যেতিয়া ডাবিং দিছিলোঁ ডাবিং দিয়াৰ এটা কথা ক'ব বিচাৰিছোঁ ডাবিং দি থাকোঁতে মোৰ যেতিয়া মোৰ পেট মানে কিছুমান এনেকুৱা দৃশ্য আছিলে মই হাঁহিব লাগে বহুত জোৰে কিন্তু মই হাঁহিব নোৱাৰোঁ গৰম পানী ফ্লাক্স থাকে লগত পানী খাওঁ তথাপি নোৱাৰোঁ মানে সেই নোলায় মানে তাৰপিছত মই যেতিয়া ভাগৰি পৰিলোঁ তাৰপিছত মই সুমিতাক ক'লোঁ সুমিতা মই ডাবিং দিব নোৱাৰিম তাৰপিছত তেখেতে গুঞ্জন দা থেংক ধন্যবাদ দিব বিচাৰোঁ যে এই ক্ষেত্ৰত তেখেতে সহায় কৰিলে তাৰপিছত মই গুচি গ'লোঁ মই হায়দৰাবাদ গুচিয়ে গ'লোঁ চিকিৎসাৰ কাৰণে তেতিয়া খুব পেটৰ বিষ আছিলে ডাবিং দিয়াৰ সময়ত আৰু চিনেমাৰ কিছুমান মুহূৰ্ত খুব ভাল লাগিছিলে আমাৰ খুব এনজয় কৰিছিলোঁ ৰাতি ধৰক গোটেই হল নাইট কেতিয়াবা শ্বুটিং কৰিছিলোঁ আৰু খুব আমি এনজয় কৰিছিলোঁ গোটেই টীমটোৱে আৰু আমাৰ গোটেই মানে এটা খুব ধুনীয়া এটা প্ৰজেক্ট আপোনালোকে পাব বুলি মোৰ আশাবাদী কাৰণ চিনেমাখন যিহেতু হাস্য মধুৰ আৰু ৰোমেণ্টিক হয় আৰু ইয়াতে অসমৰ বহুতকেইজন বিশিষ্ট অভিনেতা অভিনেত্ৰীক দেখিবলৈ পাব আপোনালোকে আৰু মোৰ ৰোলটো অলপ জমনি আৰু এনেকুৱা ইউনিক ৰোল মই আগতে কৰা নাছিলোঁ আৰু খুব নিজকে হেপী আৰু এনেকুৱা এটা কেৰেক্টাৰ কৰি মই আৰু আশা কৰোঁ সকলোৱে ভাল পাব কাৰণ ছবিখন খুব এণ্টাৰটেইনমেণ্ট আৰু আপোনালোকে ইমান দিনে মোক